নাটো বললে এসে You're a superhero. And if you learn, pitha. Boya, bondi malalu. আৰু এনেদৰে আমাৰ মহাবিদ্যালয় ৰঙালী বিহু আমি উদযাপন কৰিলোঁ হাই আমাৰ ফন্টি কেজনী হাই কৈ দিয়া হাই গাইস সাবস্ক্রাইব নকৰিব কেনে কি বলে তুমি গাইস সাবস্ক্রাইব নকৰিব আমি মই মহাবিদ্যালয় পৰা ওলাও আমাৰ বিহু ৰঙালী বিহু উদযাপন কৰা হৈ গল সকলো আমাৰ সেক্রেটৰী মুখ আছে ইতা যাওৰ ঘৰলে বাই বাই মোৰ মৰমৰ বন্ধু প্ৰাণজিত ভুঁইয়া লগ পাইছো আৰু ইছা ৰাণী পৰীক্ষাৰ আগত হেপি বিহু আৰু ইয়া আমাৰ এজিএস ডাঙৰিয়া শুভম দাস মোৰ মৰমৰ বন্ধু শান্তিৰে থাকা জয় আমাৰ প্ৰেছিডেণ্ট একটো চিনিয়ে পায় আৰু আমাৰ সত্যেন্দ্ৰ মৰমৰ তো এতিয়া আমি মহাবিদ্যালয়ৰ পৰা ওলাও আৰু সত্যেন্দ্ৰ নহয় গৰুসু গৰুসু এনে মৰমতে আৰু কোৱা হৈছে তো আমি এটা যাওঁ ইয়াৰ পৰা মহাবিদ্যালয়ৰ পৰা এতিয়া মহাবিদ্যালয়ৰ পৰা যাওঁ তো আপোনালোক কোৱা হোৱা নাই যে কাৰণ আজি ৰঙালী বিহু চাবলৈ ৰঙালী বিহু বন্যাক লালা ঠিক আছে তো এতিয়া মহাবিদ্যালয়ৰ পৰা যাওঁ আৰু কিবা এটা কাম আছে যাওঁ তো আপোনালোক কোৱা হ'লে যে শিৱসাগৰ যাম মই আজি বাছ আছে 8:30 তো আপোনালোকক নেক্সট ব্লগ আপোনালোকে শিৱসাগৰত দেখা পাব তো বিহু চাবলৈ যাম শিৱসাগৰত তো আপোনালোকে চাই থাকক ভিডিঅ'টো কালি জাষ্ট যাই পোৱাখিনি দেখাম তাৰপিছত তাৰ নেক্সট দিন ব্লগত আপোনালোকে ভিডিঅ'টো হ'ব চাই থাকক আৰুটা গাইছ ঘৰত যাব এৰি চেনিমোৰ আহি পালোঁ আমি চেটেনৰ মই মানে কেচ এটা আহি গ'ল গাড়ীখন আমাৰ চাৰে লৈ আহিছিলে চাৰে গাড়ীখন বেয়া কৰি দিলে মেকানিক লৈ আহিব লগা আহিছে মই মা হানা দেই লগত এইটো আমাৰ পখেন ইয়াৰ কাৰণে এনেকৈ আছে গাইছ নাই গাইছ মানে তোমাৰ হয় কি মানে তুমিতো মোক কোৱাচোন আমি ৰাস্তাত ৰখিছোঁ তো বাছ অহা কথা আছিলে 8:30 কিন্তু 8:30 আহি পোৱা নাই তো আপোনালোকে যেনেকৈ কৈছোঁ যে শিৱসাগৰ যাম মই যাম একদম পুৰা বেগ চেগ লৈ ৰেডি এই আমাৰ ছাৰ এটা ৰখি আছে আমাৰ ৰিণ্টু ছাৰ বহুত দিনৰ মূৰত তো কালি ব্লগটো আপোনালোকে চাই থাকক কালি ব্লগটো ধামাকা হ'ব তো কি গাইছ এতিয়া আমি বাছ ৰখি আছোঁ এটা আমাৰ হাইৱে নেশ্যনেল হাইৱে 37 তো মোৰ লগত আছে ৰিণ্টু মই ছোৱালী চাই আছোঁ ইয়া ৱৰ্ল্ড ৰেকৰ্ড গাইছ ৱৰ্ল্ড ৰেকৰ্ড আৰু যেনেকৈ আপোনালোকে কৈছিলে শিৱসাগৰ যাম আৰু হয় যাম বাছ ৰখি আছোঁ বাছ এনে লেট হ'ল এতিয়া
8:30 আছিল আমাৰ তো এটা লেট হৈছে তো এটা যাবলৈ আমি ৰেডি বাছ আহিছে পালে আমাক কৈছে আমি যাব আৰু মানে বাছত ফার্স্ট টাইম ট্ৰেভেল মোৰ ৰিনটো কি মান ফার্স্ট টাইম নে ফার্স্ট টাইম নে লং ট্ৰেভেল ফার্স্ট টাইম এনে কৈছো খৰু খৰা কেদানাত গৈছিল তো ফার্স্ট টাইম মোৰ অসমত এনেকৈ বাছত ট্ৰেভেল তো শিৱসাগৰ গৈছো মানে খৰু পৰা আশা আছিল যে যাম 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 তো সময় এতিয়া ডাঙৰ হৈছে ডেকা সময় সুযোগ মিলিছে তো সেই কাৰণে আমি যাম আৰু বলক কি হয় চাই থাকো ভাত খাই ললো গাইস আমি এটা রিন্টু এটা টুপুনি লাগে এটা টুপুন লাগেছে খুব আনি গে আর এখন আমার বাস ওকে গাইস আমি এটা বাসর পড়া নামিলু নামি এনে গলি তো খেলা লব লাগে ছিল চাইছো তো এটা মেন টাউনতে নামিছো আমি তো রিন্টু ই আগত আছে কি ফ্রেশ ফ্রেশ লাগে ফ্রেশ ফ্রেশ লাগে জিম পুরা হইছে তো আপনার আরো আগত অলপ দেখা আছে রব Feeling that I show, oh, yeah, no, oh, she just wanna know, গাইস আমি শিবসাগর টাউন এদিকে এটা স্টেশন আইছো শিমলুগুড়ি স্টেশন শিমলুগুড়ি জংশন তো দে ইয়াৰ পৰা কত যাওঁ এইটো নেক্সট ভিডিঅ'তে আপোনালোকে ধাবব তো আজিৰ কাৰণে ভিডিঅ'টো ইমানে বাই বাই।